স্বাগতম বন্ধুসকল আপোনালোকৰ ইউটিউব চেনেল আইটিচেল আছামলৈ। আজি এই ভিডিঅ'টোত আলোচনা কৰিম ৱেল্ডিং মেচিনৰ ওপৰত। ৱেল্ডিং মেচিন কিমান প্ৰকাৰৰ আছে, তো ৱেল্ডিং মেচিনক পাৱাৰক লৈও ভাগ কৰা হৈছে, প্লাছ ৱৰ্ক পাৰপাছক লৈও মানে ৱেল্ডিং মেচিনৰ বিভিন্ন কেটেগৰীত মানে ভাগ কৰা হৈছে। চ' আজি গোটেই ভিডিঅ'টোত এইখিনি কথা আলোচনা কৰিম, গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। এই ভিডিঅ'টোত আমি আলোচনা কৰিম ৱেল্ডিং মেচিন কিমান টাইপৰ, তাৰ ৱৰ্কিং প্ৰিন্সিপলটো কি হয়, কেনেকৈ একচুৱেলি ৱেল্ডিং মেচিনে কাম কৰে, মেইনটেনেন্সৰ ওপৰত অকণমান আলোচনা কৰিম। এটা ৱেল্ডিং মেচিন কেনেকৈ মেইনটেনেন্স কৰা হয়, অ'কে, তাত আৰু কিম ইকুইপমেণ্ট যোগ হৈ পিনি ৱেল্ডিং মেচিন বনিছে, এইখিনি কথা আলোচনা কৰিম। কাৰণ ৱেল্ডিং মেচিনত মানে মই যেতিয়া কাটাৰত আছিলোঁ সেইটো সময়ত ৱেল্ডিং মেচিনৰ লগত কাম কৰিছিলোঁ, মেইনটেনেন্স কৰিছিলোঁ। তো মই আলোচনা কৰিম যে ৱেল্ডিং মেচিন মেইনটেনেন্সৰ ওপৰত, নট মানে আপোনাৰ ধৰি লওক কেনেকৈ ৱেল্ডিং কৰিব পৰা যায়, কেনেকৈ ৱেল্ডিং কৰিব পৰা যায়। এইটো এটা বহুত ডাঙৰ টপিক হয়, মানে ইয়াতো মানে বিভিন্ন ধৰণৰ বস্তু মানে ইনক্লুড হৈ আছে। গতিকে ভিডিঅ'টো শেষলৈকে চাব। মানে ৱেল্ডিং মেচিন বুলি ক'বলৈ গ'লে বহুত ডাঙৰ চায়েন্স বুলি ক'ব লাগিব এই গোটেই টপিকটো ন। অল ফেব্ৰিকেশ্যন মানে যিমানবোৰ আপোনালোকৰ ঘৰত ইকুইপমেণ্ট হওক, বস্তু হওক বা বাহিৰৰ ইণ্ডাষ্ট্ৰিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ, চ' এই গোটেই বস্তু মানে ৱেল্ডিং মেচিনৰ মানে বহুত ডাঙৰ এটা ভূমিকা আছে। এটা যেতিয়া ৱেল্ডিং জইণ্ট কৰা হয়, তাৰ মেটেল কোৱালিটি, মেটেল প্ৰপাৰ্টিজ এইবোৰ চব চোৱা হয়, কিমান ভল্টেজ লাগিব, কিমান কাৰেণ্ট লাগিব, বিভিন্ন ধৰণৰ বস্তু মানে অবজাৰ্ভেশ্যন কৰাৰ পাছতহে ৱেল্ডিং কৰা হয়। তাতো বিভিন্ন ধৰণৰ প্ৰচেছ আছে, যিবোৰ ইঞ্জিনিয়াৰিং প্ৰচেছ হয়। চ' মই যিমানখিনি মানে মই কাম কৰিছিলোঁ সেইখিনিৰ ওপৰতে আপোনালোকৰ আগত ক'বলৈ চেষ্টা কৰিম। আৰু যদি কোনোবাই ধৰি লওক কলেজ পাছ আউট হৈছে, ইণ্ডাষ্ট্ৰীত যাব বিচাৰিছে, ৱেল্ডিং মেচিনৰ যদি এক্সপিৰিয়েঞ্চ বিচাৰিছে, চ' মই ভাবোঁ মানে এই ভিডিঅ'টোত হেল্প হ'ব। ৱেল্ডিং মেচিনৰ মেইনটেনেন্সৰ ওপৰত বিভিন্ন ধৰণৰ জবো ওলায়। এইটো একচুৱেলি ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ টপিক হয়। এইটো ৱেল্ডিং মেচিন এটা ক'বলৈ গ'লে টোটেলি ইলেক্ট্ৰিকেলৰ বস্তুৱে ইনক্লুড হৈ পিনি এটা ৱেল্ডিং মেচিন হৈ যায়। ত' এই ভিডিঅ'টো বেচিকেলি মানে ইলেক্ট্ৰিকেল ফিল্ডৰ মানুহৰ কাৰণে বেছি সুবিধা হ'ব। তো আজিৰ টপিকটো হৈছে ৱেল্ডিং মেচিন। তো আপোনালোকে স্ক্ৰীণত দেখা পাব, এইটো এটা হৈছে ৱেল্ডিং মেচিনৰ ফটো হয়। তো ইয়াক আপুনি এতিয়া এনেকৈ গম নাপায় যে ছিংগল ফেজ নে 3 ফেজ। চ' ইয়াৰ নেম প্লেটটো পিছফালে থাকে ৱেল্ডিং মেচিনটো, তেতিয়াহে আমি গম পোৱা যাব যে এই মেচিনটো 3 ফেজ নে ছিংগল ফেজ। অ'কে, ইয়াত আপোনালোকে দেখা পাব এইটো এটা পজিটিভ, এইটো হৈছে নেগেটিভ। পজিটিভ মানে আপোনাৰ ধৰি লওক ইয়াত ভল্টেজ আহিব, এইটো হৈছে নেগেটিভ। নেগেটিভটো আমি মানে য'ত ৱেল্ডিং কৰিম তাৰ মেটেলিক পাৰ্টটোত লগাব লাগিব। তো ৱেল্ডিং মেচিনৰ ইন্ট্ৰডাকশ্যন বুলি ক'বলৈ গ'লে ইয়াত লিখে, তো মই এটা টপিক এটা আপোনালোকৰ কাৰণে বনাই আছোঁ শ্লাইডিংটো। তো ইয়াত লিখা আছে যে এন ইলেক্ট্ৰিক ৱেল্ডিং মেচিন ইজ এ ডিভাইচ ডেট ইউজ ইলেক্ট্ৰিচিটি টু ক্ৰিয়েট এন ইলেক্ট্ৰিক আৰ্ক বিটুইন a welding electrode and the workpiece, melting the metal at the point of contact and creating a weld. Electric welding machines are widely used in various industries including metal fabrication, construction and automotive manufacturing. Actually যেতিয়া আমি ৱেল্ডিং কৰা হয় ন, তেতিয়া দুইটা প্লেটৰ মাজত মানে আমি আৰ্ক প্ৰডিউচ কৰা হয়। আৰ্ক মানে হিট প্ৰডিউচ কৰা হয়। সেই হিট প্ৰডিউচ কৰি হ'লে মানে দুইটা মেটেল জইন হৈ যায়। অ'কে, যেতিয়া আমি দুটা পিচ জইন ৱেল্ডিং কৰিম তেতিয়া মানে আমি সেই যোনটো পইণ্টত ন, সেই পইণ্টটোত আমি গৰম কৰি হিট কৰিম। যেনেকৈ দুডোখৰ প্লাষ্টিক যেতিয়া গৰম কৰা হয়, হিট লগালগ দুইডোখৰ একলগ হৈ জইন হৈ যায়, ঠিক সেইদৰে মানে ৱেল্ডিং মেচিনো তেনেকৈ কাম কৰে। চ' ৱেল্ডিং মেচিন বুলি ক'বলৈ গ'লে বিভিন্ন টাইপৰ ৱেল্ডিং মেচিন আছে। মিগ ৱেল্ডিং, টিগ ৱেল্ডিং, ষ্টিক ৱেল্ডিং। অ'কে, চ' মিগ ৱেল্ডিঙৰ কাৰণে গেছ ইউজ হয়, টিগ ৱেল্ডিঙৰ কাৰণেও গেছ ইউজ হয়, ষ্টিকৰ কাৰণে গেছ ইউজ নহয়। চ' আপোনালোকে স্ক্ৰীণত দেখা পাব, এইটো হৈছে আপোনাৰ মিগ ৱেল্ডিং। ইয়াত আপোনাৰ হোল্ডাৰটো দেখিছে নহয়, এই হোল্ডাৰটো মানে মিগ ৱেল্ডিঙৰ এটা বেলেগ এটা হোল্ডাৰ থাকে, ইয়াৰ মাজেদি গেছ আহে, CO2 গেছ আহে। এইটো হৈছে গ্ৰাউণ্ড। চ' ইয়াত হৈছে ৰেগুলেটৰ। অ'কে, ৰেগুলেটৰ থ্ৰুৱেদি গেছ আহে। আমি গেছটো কণ্ট্ৰল কৰিবলগীয়া হয়, কিমান প্ৰেছাৰত গেছ লাগে। চ' বিভিন্ন ধৰণৰ প্ৰচেছ আছে মানে এটা ৱেল্ডিং কৰিবৰ কাৰণে। চ' ঠিক সেইদৰে মানে আপোনাৰ টিগ ৱেল্ডিঙত আমাৰ আৰ্গন গেছ ইউজ কৰা হয়। ইয়াক আৰ্গন ৱেল্ডিং বুলিও কোৱা হয়। টিগ ৱেল্ডিঙত আপোনাৰ মানে ধৰি লওক মেক্সিমাম পাইপৰ যোনটো ফাৰ্ষ্ট লেয়াৰ ৱেল্ডিং হয় ন, সেই ৱেল্ডিংটোত টিগ ৱেল্ডিং ইউজ কৰা হয়। টিগৰ কাৰণে এইটো মেচিন আছে। চ' চব মেচিনৰ বেলেগ বেলেগ ফাংচন থাকে। চব মেচিনতে টিগ ৱেল্ডিং নাথাকিবও পাৰে, কিছুমান ৱেল্ডিঙত ষ্টিক ৱেল্ডিং থাকে অনলি। চ' কাষ্টমাৰ ৰিকুৱাৰমেণ্টৰ ওপৰতে মানে এইটো ডিপেণ্ড কৰে, মানে আপোনাক কেনেকুৱা ধৰণৰ মেচিন লাগে। আৰু এইটো হৈছে আপোনাৰ ষ্টিক ৱেল্ডিং। অ'কে, ষ্টিক ৱেল্ডিং ইয়াত আমি ভল্টেজ ছেট কৰা হয়, কিমান ভল্টেজত আমি ৱেল্ডিং কৰিম। মিনিমাম 90 পৰা 140 ভিতৰত মানে ৱেল্ডিং কৰা হয়। চ' এইটো বস্তু ডিপেণ্ড কৰে মানে ৱেল্ডিং কৰাৰ প্লেটটোৰ ওপৰত, তাৰ থিকনেছটো কিমান হয়।
যিকোনো ইঞ্জিনিয়াৰিং প্ৰজেক্ট কৰাৰ আগত ন এটা ডাটা শ্বীট আহে ৱেল্ডিং কৰাৰ আগত মেটেল হয় প্লাছ কি ৱেল্ডিং কৰিব লাগিব কোনডাল ৰড ইউজ কৰিব লাগিব তাৰ ভল্টেজ কিমান থাকিব তাৰ কাৰেণ্ট কিমান হ'ব লাগিব এই গোটেইখিনি বস্তু মানে সেট কৰি পিনিহে মানে ৱেল্ডিং কৰা হয় ওকে সো আজি মই আলোচনা কৰিম ষ্টিক ৱেল্ডিঙৰ ওপৰত আৰু এটা অভাৰভিউ দিম এটা ৱেল্ডিং মেচিনটো কেনেকৈ একচুৱেলি কাম কৰে So welding type of welding machine power supply okay power supply ওপৰটো মানে welding machine দুটা ভাগত ভাগ কৰা হৈছে এটা হৈছে single phase আৰু এটা হৈছে three phase okay মই আগতে কৈছো single phase বুলি ক'লে ইয়া মানে আউটপুট কাৰেণ্টটো কম হ'ব single phase ৰ কাৰণে three phase ত আমি আউটপুট কাৰেণ্টটো বেছি পাম okay এটো হৈছে আপোনাৰ 650x মানে 600 এম্পিয়াৰ মানে ই আউটপুট কাৰেণ্ট দিয়ে ইয়াৰ হয়তো আপোনাৰ 250 এম্পিয়াৰ 250 এম্পিয়াৰ ই আউটপুট কাৰেণ্ট দিব তো ইয়াত আপোনালোকে দেখা পাব এই দুটা বস্তু টাৰ্মিনেল বুলি কয় এটা পজিটিভ টাৰ্মিনেল এটা নেগেটিভ টাৰ্মিনেল আমি তেতিয়া হোল্ডাৰটো এটা পজিটিভত সদায় হোল্ডাৰটো পজিটিভত লাগে আৰু গ্ৰাউণ্ড যোনটো ক্লেম হয় এইটো আপোনাৰ নেগেটিভত লাগে ওকে ইয়াত আপোনাৰ ডিসপ্লে হয় ওকে এটা এম্পিয়াৰ দেখাব ইয়াত ভোল্টেজ দেখাব ওকে আমি কিছুমান বস্তু কনস্ট্যান্ট কৰিবলগীয়া হয় ভোল্টেজ আৰু কাৰেণ্ট এইটো মানে ডিপেন্ড কৰে মানে কি ৱেল্ডিং আপোনালোকে কৰিছে ইয়াত ৰেগুলেটৰ আছে কিছুমান সো ইয়াৰ ভিতৰত মানে পিসিবি বোৰ্ড আছে এইবোৰ আগলৈ আমি ডিসকাস কৰিম সো এইটো আছে ট্ৰান্সফৰ্মাৰ টাইপ ৱেল্ডিং মেচিন এইটো আছে আপোনাৰ মই ভিডিঅ'ত দেখা পাব আৰ্ক ৱেল্ডিং সাৰ্কিট ডায়াগ্ৰাম সো আৰ্ক ৱেল্ডিংটো একচুৱেলি কেনেকৈ কাম কৰে সো ট্ৰান্সফৰ্মাৰ টাইপ বুলি মই এখানে কৈছো মানে ইয়াত মানে আইজিবিটি টাইপো আহে ওকে আইজিবিটি মসফেট SCR টাইপো ৱেল্ডিং মেচিন আহে সো এইটো আমাৰ ট্ৰান্সফৰ্মাৰ টাইপ ৱেল্ডিং মেচিন সিঙ্গল ফেজ আপোনালোকে দেখা পাব এইটো হৈছে ট্ৰান্সফৰ্মাৰ ওকে ট্ৰান্সফৰ্মাৰ আপোনাৰ সিঙ্গল ফেজ আহিলে এফালে ভোল্টেজ আহিলে এফালে কাৰেণ্ট আহিলে এইটো টেপিং দেখুৱা হৈছে এটা টেপ মানে আপোনাৰ ভোল্টেজটো চেঞ্জ হ'লে আপুনি টেপটো চেঞ্জ কৰিব লাগিব ওকে সো ইন্ডিয়া যেনেকৈ 400 বা 415 ভোল্টেজ হয় বেলেগ বেলেগ কাণ্ট্ৰিত 450 হয় তো ডিপেন্ড কৰে মানে তাৰ ইনপুট ভোল্টেজ কিমান হয় ওকে সো ইয়াত আপোনালোকে দেখা পাব ট্ৰান্সফৰ্মাৰ পৰা যোনটো আউটপুট হয় এটা ফেজ আহিব এডাল নিউট্ৰেল আহিলে এডাল ফেজ আৰু নিউট্ৰেল আহি ডাইৰেক্ট এটা ৰেক্টিফায়াৰ আহিছে ব্ৰিজ ৰেক্টিফায়াৰ ওকে সো এই ব্ৰিজ ৰেক্টিফায়াৰ আপোনালোকে দেখিব চাৰিটা ডায়োড আছে সো ডায়োডে কেনেকৈ কাম কৰে বুলি ক'বলৈ গ'লে ডায়োড কি হয় এটা কণ্ডাক্টৰ যোনটো মানে আপোনাৰ এটা সাইডে যেতিয়া ভোল্টেজ দিয়া হ'ব ন এইটো হৈছে পজিটিভ পাৰ্ট আৰু এইটো হৈছে নেগেটিভ মানে এইটো এনড হৈছে এইটো কেথোডত আপুনি যদি ভোল্টেজ দিয়ে ইয়াত আমি ভোল্টেজ নাপাওঁ মানে আউটপুটত ওকে আমি এনডত ভোল্টেজ দিলেহে কেথোডত ভোল্টেজ পাম সো ই মানে ৰিভাৰ্স কাৰেণ্ট নাহে মানে এইটো নেগেটিভ সাইড হয় ইয়াত আমি যদি ভোল্টেজ দিওঁ ন ই কেতিয়াও নাহে এইটো সিম্বল ন কোনোবা এটা ডায়োড যদি আপোনালোকে দেখে এই মাইনাছডাল দেখিব ন এটা হৈছে মানে সিম্বল হয় ই মানে নেগেটিভ সাইনটো মানে ইণ্ডিকেশ্যন কৰিছে সদায় আমি কেথোডত ভোল্টেজ দিওঁ সো ইয়াৰ পৰা এইটো আপোনাৰ দেখিছেনে এই ভোল্টেজ এইটো আমাৰ এইটো পজিটিভ ভোল্টেজ আহিছে ওকে এই পজিটিভ ভোল্টেজ এনেকৈ দি গৈছে এইটো প্ৰথমে ডায়োডত আহিব এইটো ডায়োডত আহি পিনি ই ডাইৰেক্ট আহিব দিয়া ভোল্টেজ আহি ই আকৌ এইফালেদি এইটো লাইনেদি আহি পিনি ইয়াত কইলত আহিব ওকে সো টোটেল এই দুটা ভোল্টেজ ইয়াত আহিছে তাৰপিছত ইয়াৰ এই কইলটোৰ পৰা যোনটো নেগেটিভ ওলাব প্লেটৰ যোনটো মানে আমি গ্ৰাউণ্ড লগাম ন ইয়াত যোনটো নেগেটিভ পইণ্ট ওলাইছে সেই নেগেটিভ পইণ্টটো আমি গ্ৰাউণ্ডত দিম ওকে এইটো এটা ব্ৰিজ ৰেক্টিফায়াৰ হয় সো আমি ইণ্ডাকশ্যন কইলৰ থ্ৰুৱেদি আমি ইলেক্ট্ৰডত কাৰেণ্ট পাম সো এইটো হৈছে আইজিবিটি টাইপ ৱেল্ডিং মেচিন তো এইটো দেখিবলৈ পাইছে এইটো এটা ডায়াগ্ৰাম হয় ৱেল্ডিং মেচিনৰ মই যিটো কৈছোঁ এইটো হৈছে আইজিবিটি টাইপ ৱেল্ডিং মেচিন ওকে এই যোনটো এই মেইন বৰ্ড ন ইয়াত আইজিবিটি আছে ইয়াত কোনো ধৰণৰ ট্ৰান্সফৰ্মাৰ নাই মানে ওকে সো এইটো চাওক ইয়াত এইটো হৈছে থ্ৰী ফেজ হয় মই আগত দেখাইছিলোঁ আপোনাৰ ছিংগল ফেজ এইটো হৈছে থ্ৰী ফেজ তো ছিংগল ফেজতো আইজিবিটি টাইপ ৱেল্ডিং মেচিন আহে তেনেকুৱা নহয় যে অকল ট্ৰান্সফৰ্মাৰ টাইপতহে ৱেল্ডিং মেচিন ছিংগল ফেজ আহে তেনেকুৱা নহয় সো এইটো হৈছে আপোনাৰ থ্ৰী ফেজ ওকে এইফালেদি আপোনাৰ ভোল্টেজ আহিব থ্ৰী ফেজ ধৰি লওক RYB আহিলে এইটো হৈছে সাৰ্কিট ব্ৰেকাৰ ওকে সাৰ্কিট ব্ৰেকাৰৰ পৰা আপোনাৰ সাৰ্কিট ব্ৰেকাৰ মানে অন অফ সুইচ যোনটো মেইন সুইচ ৱেল্ডিং মেচিনৰ এটা মেইন সুইচ থাকে মই ভিডিঅ'টো আগলৈ দেখিলে গম পাব এইটো এটা মেইন সুইচ হয় ওকে এই তললৈ হ'লে ডাউন হ'ব ই অন কৰিলে আপোনাৰ মেচিনটো অন হ'ব এইটো এটা মেইন সুইচ এইটো মেইন সুইচ হৈ গ'ল তাৰপিছত আমাৰ ইয়াৰ পৰাই মানে এটা টেপিং কৰি 415 ভোল্টেজ বা ধৰি লওক এইটো লিখা আছে 415 অক্সিলাৰী ট্ৰান্সফৰ্মাৰ যোনটো মানে ইয়াত যিমানখিনি চাৰ্কিট মানে পাৱাৰ কণ্ট্ৰল চিষ্টেম ন কণ্ট্ৰল চিষ্টেমৰ কাৰণে এটা ট্ৰান্সফৰ্মাৰ আছে কণ্ট্ৰল চিষ্টেমৰ ভোল্টেজটো বেলেগ হ'ব পাৰে ওকে সো তাত ধৰি লওক আপোনাৰ DC ভোল্টেজো হ'ব পাৰে বা AC ল' ভোল্টেজো হ'ব পাৰে VAC 115 VAC মানে এই অক্সিলাৰী ট্ৰান্সফৰ্মাৰটোৰ পৰা মানে এটা 115 মানে 115 ভোল্টৰ এটা আউটপুট ওলাইছে
আছে 24 ভোল্টো ওলাইছে 42 AC ভোল্টো ওলাইছে মানে ট্ৰান্সফৰ্মাৰ আউটপুট দিছে ওকে সো এই আউটপুটখিনি মানে আমি কন্ট্ৰোল পিসিবি খিনি তাত আমি ইউজ কৰিম এখন আছে মেইন বোৰ্ড ওকে তো মেইন এটো আপোনাৰ মেইন সুইচ আহিলে মেইন সুইচৰ পৰা তাৰপিছত অক্সিলাৰি ট্ৰান্সফৰ্মাৰ আহিলে তাৰপিছত আছে এটো ইনপুট ৰেক্টিফায়াৰ কি কৰিব এই যোনটো 3 ফেজ ইনপুট কাৰেন্ট ন এই 3 ফেজ ইনপুট কাৰেন্টক ডিসি লে কনভাৰ্ট কৰিব সো এই ৰেক্টিফায়াৰটো কেনেকৈ কাম কৰে বুলি ক'বলৈ গ'লে এটো আপোনালোকে দেখিব পাব ব্ৰিজ ৰেক্টিফায়াৰ ওকে 3 ফেজ ফুল ৱেভ ব্ৰিজ ৰেক্টিফায়াৰ ইয়াত মানে আপোনাৰ 6টা ডায়োড থাকিব ওকে 6টা ডায়োডত আপোনালোকে কেনেকৈ ওয়্যাৰিং ডায়াগ্ৰামটো হৈছে দেখিছে ন এটো আপোনাৰ ডাইৰেক্ট পজিটিভত গৈছে ওকে এনোডত গৈছে কেথোডত ওলাইছে এই সেকেন্ড ভোল্টেজটো এনোডত গৈছে কেথোডত ওলাইছে থাৰ্ড ভোল্টেজটো এনোডত গৈছে কেথোডেদি ওলাইছে ওলাই গৈ পিনি এটো আছে কেপাসিটৰ ইয়াত লগোৱা হৈছে মই আপোনাক দেখাবলৈ এটো লোড এই লোডটো মানে আমি ব্যৱহাৰ কৰিম ইয়াৰ পৰা ডাইৰেক্ট আমি ডিসি পাইছো ওকে এফালে দি আমাৰ নেগেটিভ ভোল্টেজ আহিব নেগেটিভ ভোল্টেজ পাম লোডৰ কাৰণে এফালৰ পৰা আমি পজিটিভ ভোল্টেজ পাম ওকে সো এই ভোল্টেজটো কেতিয়াও ব্ৰেক হৈ নাহে মানে ডায়োডৰ থ্ৰুৱেদি এটো কেপাসিটৰ লগোৱা হৈছে ইয়াত প্যাৰেলেলি সো এটো হৈছে ইনপুট ৰেক্টিফায়াৰ মই এতিয়া এইখিনি কথা ক'লো সো এই পজিটিভ লাইনটো যোনটো ন এটো মেইন সুইচ বোৰ্ডত যাব মেইন সুইচ বোৰ্ডত কি আছে আইজিবিটি আছে আইজিবিটি ক'বলৈ গ'লে ইন্টিগ্ৰেটেড গেট বাইপোলাৰ ট্ৰানজিস্টৰ হয় সো আইজিবিটি এটা মানে ক'বলৈ গ'লে সুইচ হয় ট্ৰানজিস্টৰ আইজিবিটি মসফেট এসিআৰ এইবোৰ মানে এটা সুইচ হয় যোনটো সুইচক আমি কন্ট্ৰোল কৰিব পাৰো লো ভোল্টেজৰ থ্ৰুৱেদি ডিসি কাৰেন্টটো আকৌ এসি বনোৱা হয় মানে য'ত যোনবোৰ মানে ইকুইপমেন্টৰ ডিসি কাৰেন্টটো এসি বনাবৰ কাৰণে ব্যৱহাৰ কৰা হয় তাত আমি আইজিবিটি মসফেট আৰু এসিআৰ ইউজ কৰো মসফেট এইটো আইজিবিটি টাইপ হয় ওকে এইটো আপোনাৰ ইয়াতো আপোনাৰ কেপাসিটৰ থাকে তো যোনটো ইয়াত আইজিবিটি যেটা নেকি সুইচ কৰি আইজিবিটি ক'বলৈ গ'লে আমি আমাৰ যিটো ৰিকোয়াৰমেন্ট আছে এই যোনটো ডিসি ভোল্টেজটো এসি কৰিবৰ কাৰণে তাকো আমি কন্ট্ৰোল কৰিব পাৰো ওকে সো আইজিবিটি আমি কন্ট্ৰোল কৰিব পাৰো ডিসি এসি টু ডিসি টু এসি কাৰণে আকৌ কনভাৰ্ট কৰিম মানে এতিয়া ফৰ্মুলাটো ক'বলৈ গ'লে প্ৰথমে এসি কাৰেন্ট আহিলে তাৰপিছত ডিসি হ'ল ডিসি পৰা আমি আকৌ এসি বনাম এসি বনাই হাই ফ্ৰিকুৱেন্সি হাই ভোল্টেজলৈ আমি কনভাৰ্ট কৰিম মানে ওয়েল্ডিং মেচিনৰ ফৰ্মুলাটো ক'বলৈ গ'লে হাই ফ্ৰিকুৱেন্সি হাই ভোল্টেজত আমি আইজিবিটি থ্ৰুৱেদি কনভাৰ্ট কৰি তাৰপিছত আকৌ আমি ট্ৰান্সফৰ্মাৰ দি দিম ওকে ট্ৰান্সফৰ্মাৰ আকৌ হাই কাৰেন্ট বনাব ওকে সো এই হাই কাৰেন্ট বনাই আকৌ আমি এই ৰেক্টিফায়াৰ থ্ৰুৱেদি আমি আকৌ ডিসি বনাম মানে ওকে আকৌ ডিসি বনাই পিনি আমি পজিটিভ আৰু নেগেটিভ পাম মানে ওকে সেম আইজিবিটি ইয়াতো সেম মানে ডায়োড ইউজ হৈছে আৰু ৰেক্টিফায়াৰ মানে ব্ৰিজ ৰেক্টিফায়াৰ বনোৱা হৈছে আকৌ ডিসি বনাম মানে ক'বলৈ গ'লে এতিয়া ক'বলৈ কৈছো এসি কাৰেন্টটো ডিসি হ'ল ডিসি পৰা আমি আকৌ এসি বনাম এই আইজিবিটি থ্ৰুৱেদি এই এসিটো আকৌ আমি ডিসি বনাম সো এই ডিসি বনালে আমি এই ডিসি কাৰেন্টটো আমি মানে কন্ট্ৰোল কৰিব পাৰিম সো এই যোনটো প্ৰসেস ন এই প্ৰসেসটো মানে বহুত বস্তু মানে ইনক্লুডিং হৈ আছে আজি ডেটৰ যিবোৰ ওয়েল্ডিং মেচিন মানে বহুত এডভান্স লেভেলৰ ওয়েল্ডিং মেচিন হয় ওকে সো ইয়াৰ মানে ধৰক এটা অক্সিলাৰি ট্ৰান্সফৰ্মাৰ যিটো বিষয় মই অলৰেডি কৈছিলো ওকে অক্সিলাৰি ট্ৰান্সফৰ্মাৰ বুলি ক'লে গোটেই যিমানবোৰ বোৰ্ড আছে ন ইয়াৰ ৰিমোট বোৰ্ড আছে পেনেল মোড বোৰ্ড আছে ষ্টেটাছ বোৰ্ড ডিসপ্লে বোৰ্ড ওকে তো ইয়াক যদি আমি চাবলৈ যাওঁ এটো হৈছে ডিসপ্লে বোৰ্ড ওকে ইয়াত এম্পিয়াৰ দেখাব ইয়াত ভোল্টেজ দেখাব ওকে মোড বুলি ক'লে মোড কোনটো মোডৰ ইউজ কৰে এই হৈছে মোড হয় তাই ষ্টিক মিগ টিক বিভিন্ন ধৰণৰ মোড আছে এইবোৰ কয় মোড ওকে সো সেই বস্তুবোৰ কন্ট্ৰোল কৰিবৰ কাৰণে ইয়াত মানে ভিতৰত বোৰ্ড আছে কিছুমান ভিতৰ ইন্টাৰনেল ফাংচনটো যেতিয়া আমি ওপেন কৰি খুলি চাম তেতিয়া এই গোটেই বোৰ্ডবোৰ দেখুৱা যায় গতিকে তেতিয়াহে আমি বুজি পাম যাতে এটা ওয়েল্ডিং মেচিনে কেনেকৈ কাম কৰে কেনেকৈ মেইনটেনেন্স কৰিব লাগিব কেতিয়াবা এই বোৰ্ডবোৰ মানে ডিফেক্টছ আহে ওকে সো মই আগৰ ভিডিঅ'টো কৈছোঁ কেতিয়াবা মানে কি হ'ব আপোনাৰ ডিসপ্লেত আপোনাৰ একো নেদেখাব তেতিয়া আমি ডিসপ্লে চেঞ্জ কৰিব লাগিব ষ্টেটাছ পেনেল কি ষ্টেটাছ আছে তেনেকুৱা ধৰণৰ বহুত বোৰ্ড আছে মোড বোৰ্ড মানে ধৰি লওক আপোনাৰ যেতিয়া ৰোটেট কৰিব ন মোড মেচিনটো ইয়াৰ ৰোটেট কৰিব ন মোডটো মানে চেঞ্জ নহয় ইয়াত একো নেদেখা মানে ভোল্টেজ চেঞ্জ হয় টিক ভোল্টেজটো বেলেগ থাকে ওকে টিক ভোল্টেজৰ বেলেগ হয় আপোনাৰ মিগ ওয়েল্ডিঙৰ বেলেগ হয় টিক ওয়েল্ডিং বেলেগ হয় ষ্টিক ওয়েল্ডিঙৰ মানে বেলেগ হয় ওকে তো ইয়াৰ এখন পাৱাৰ বোৰ্ড থাকে যোনখন পাৱাৰ বোৰ্ডে ইয়াত 28 ভোল্ট এসি দেখাই আছে ন এই ট্ৰান্সফৰ্মাৰ পৰা ওলোৱা এইটো হৈছে ষ্টেপ ডাউন ট্ৰান্সফৰ্মাৰ ইয়াৰ পৰা ওলোৱা 28 ভোল্ট এসিয়ে 40 ভোল্ট ডিসি দিব এইটো মানে টোটালি ক'বলৈ গ'লে ৰেক্টিফায়াৰ হয় সো এই ৰেক্টিফায়াৰ পাৱাৰ বোৰ্ডত পাৱাৰ সাপ্লাই দিব ওকে
তো ইয়াৰ মানে গোটেই মেচিনটোত ন অকল AC ভল্টেজৰ কাম নাহে, ইয়াত DC ভল্টেজৰো কাম আহে মানে। গোটেই চাৰ্কিটটো মই এইকাৰণে দেখাইছোঁ যাতে সকলোৱে যাতে বুজি পায়। অ'কে, চ' ৰিম'ট কণ্ট্ৰল এণ্ড ট্ৰিগাৰ এইটো এটা বস্তু মানে এক্সটাৰ্নেল বস্তু হয়। যেতিয়া নেকি আমি বহুত দূৰৰ লোকেশ্যনৰ পৰা, মই আগলৈ কৈ আছোঁ কথাখিনি, বহুত দূৰৰ লোকেশ্যনৰ পৰা যেনেকৈ ৱেল্ডিং মেচিন এটা অপাৰেট কৰিম, তো সেইটো সময়ত মানে ৰিম'ট বৰ্ডৰ প্ৰয়োজন হয় যাতে আমি কাৰেণ্টটো ভল্টেজটো ৰেগুলেট কৰিব পাৰোঁ। অ'কে, তো এইটো মই আগততো দেখাই গ'লো। এইটো হৈছে ৱেল্ডিং মেচিনৰ, ইয়াৰ মানে এইকেইটা হৈছে কণ্ট্ৰলিং হয়, কণ্ট্ৰলিং যোনটো ৰিম'ট বৰ্ড বুলি কয় ন, বহুত দূৰৰ লোকেশ্যনৰ পৰা অপাৰেট কৰিব পাৰি। এইটো হৈছে টাৰ্মিনেল, পজিটিভ এণ্ড নেগেটিভ। অ'কে, পজিটিভ এণ্ড নেগেটিভ এইটো কাৰেণ্ট কণ্ট্ৰল কৰে। অ'কে, এইটো হৈছে মোড চেঞ্জিঙৰ হয়। ৱেল্ডিং মেচিন ৱেল্ডাৰ এণ্ড হোল্ডাৰ। অ'কে, এইটো হৈছে ৱেল্ডিং মেচিনৰ হোল্ডাৰ। অ'কে, এইটো হোল্ডাৰ বুলি কয়, ইয়াত মানে ৰডডাল লাগি থাকে। এইটো হৈছে গ্ৰাউণ্ড, এই দুটা পইণ্ট ন, এই হোল্ডাৰটো লাগি যাব ইয়াত, হোল্ডাৰটো লাগিব পজিটিভত, গ্ৰাউণ্ডটো লাগিব নেগেটিভ। অ'কে, বা টিগ ৱেল্ডিং মিগ ৱেল্ডিঙৰ বেলেগ বেলেগ। অ'কে, এই হৈছে কানেক্টৰ, এই যেনেকৈ এই যোনটো মানে এইটো কয় MPC কানেক্টৰ মেল, এইটো কয় MPC ফিমেল। অ'কে, এই মেলটো ক'ত লাগিব, এই ৱেল্ডিং মেচিনে ইয়াত সোমায়, কিন্তু এইটো মেচিন বেলেগ মেচিন হয়, মই দেখাই আছোঁ। তো এইটো মেচিন বেলেগ হয়, ইয়াত মানে থ্ৰেড চিষ্টেম লাগে। অ'কে, তেনেকৈ এইটো টাৰ্মিনেল লাগিব, এই টাৰ্মিনেলটো এই মেচিনটোত লাগিব, তাৰপিছত আমি মেলটো ইয়াত ভৰাই দিম। অ'কে, মেল ফিমেলটো ভিতৰৰ পৰা দেখিবলৈ এনেকুৱা হয়, কেবুলডাল কাটি আমি এনেকুৱা দি ভৰাই পিনি তাৰপিছত ইয়াত মানে এইটো যোনটো এলেংকি বল্ট আছে এইটোত মানে ঢিলা কৰি তাত ইনচুলেশ্যনটো কাটি ইয়াত ভৰাই পিনি কানেকশ্যন কৰা হয়, তাৰপিছতে মেলটো বনে। অ'কে, তাৰপিছত আপোনালোকে এইটো দেখিব আপোনাৰ এতিয়া আমি এক্সটেনশ্যন যদি কওঁ, মেচিনটো বোলে বহুত দূৰ জেগাত আছে, আমি বেলেগ জেগাত ৱেল্ডিং কৰিব লাগে, তো আমি এনেকৈ ধৰণে এক্সটেনশ্যন কেবুল বনাই পিনি আমি ৱেল্ডিং মেচিন ইউজ কৰিব পাৰোঁ। সেইটো হৈছে গ্ৰাউণ্ড, এনেকুৱা ধৰণৰ গ্ৰাউণ্ড থাকে, ইয়াত কেবুলডাল আহিব। অ'কে, নেগেটিভ কেবুলডাল ইয়াত কানেক্ট হ'ব। এনেকুৱা ধৰণৰ আমি গ্ৰাউণ্ড পাওঁ, যোনটো ৱেল্ডিং মেচিন ৱেল্ডিং জেগাত মানে আমি ডাইৰেক্ট যাতে বহুত ভালকৈ যাতে হোল্ডিং কৰিব পাৰোঁ, তেনেকুৱা ধৰণৰ। ইয়াত লিখা আছে ন 500 এম্পিয়াৰ। ইলেক্ট্ৰড চাইজ। অ'কে, ইলেক্ট্ৰড কি হয় মই দেখাই আছোঁ, এইটো হৈছে ইলেক্ট্ৰড। অ'কে, এইবোৰ হৈছে ইলেক্ট্ৰড, যোনটো এই হোল্ডাৰটোত লাগি থাকে। আৰু এই হোল্ডাৰ ইয়াতে আমি এই প্লেটটো ন, এই এৰিয়াটোত আমি মানে গ্ৰাউণ্ডটো লগাব লাগিব, তেতিয়াহে এইটো স্পাৰ্কিং হ'ব, মানে আৰ্ক প্ৰডিউচ হ'ব। তো ইয়াত লিখা আছে এভাৰেজ থিকনেছ অফ দ্য প্লেট ছেকশ্যন। অ'কে, 1.5 and 2.5 mm। এইটো মানে কি হৈছে, এই যোনটো প্লেট ন, এই যোনটো প্লেট হয়, সেই প্লেটৰ মানে যোনটো ডায়মিটাৰ। অ'কে, সেই ডায়মিটাৰটো আমাক লাগিব, তেতিয়া আমি এইটো ৰড ইউজ কৰিব 2.5, তেতিয়া আমি 2.5 ইউজ কৰিম। অ'কে, 2 and 5 mm যোনটো মানে প্লেট হয়, ৱেল্ডিঙৰ প্লেট যোনটো থিকনেছ আমি য'ত ৱেল্ডিং কৰিম, তাত আমাক ৰড লাগিব 3.2 mm ৰড। যোনটো এই ৰডবোৰ দেখিছে ন, এইবোৰ ৰডৰ চাইজ আছে মানে 2.5, 3.5, 3.2, 4, 5 mm এনেকুৱা ৰডৰ চাইজ আছে মানে। অ'কে, তো তাৰ হিচাপত মানে আমি ৰডৰ ইউজ কৰিম। গতিকে ভিডিঅ'টো আজিলৈ ইমানে।